মাই ডিয়েৰ চিলড্ৰেন আই ৱেলকাম ইউ অল টু মাই ইউটিউব চেনেল ৰেছ ভুলী আজিৰ এই ভিডিঅ'টিৰ দ্বাৰা দ্বাদশ শ্ৰেণীৰ দুহেজাৰ চৌব্বিছ বৰ্ষৰ ইংৰাজী বিষয়ৰ প্ৰশ্ন কাকতখনৰ লিটাৰেচাৰ ছেকশ্যন অথবা টেক্সটবুকৰ প্রশ্নসমূহ আমি অসমীয়াত আলোচনা কৰিম যদিহে এই চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছা নিশ্চয় ছাবস্ক্ৰাইব কৰিবা ভিডিঅ'টি চাই ভাল লাগিলে লাইকো কৰিবা লগতে বন্ধু বান্ধৱীসকলৰ লগত লিংকটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা ব'লে তেন্তে ভিডিঅ'টি আৰম্ভ কৰোঁ লিটাৰেচাৰ ছেকশ্যনৰ বাবে মুঠ মাৰ্কছ আছে ফৰ্টি ফাইভ লিটাৰেচাৰ ছেকশ্যন অথবা টেক্সুৱেল কুৱেশ্যনছৰ প্রথমটো প্ৰশ্ন লৈছোঁ কুৱেশ্যন নম্বৰ টেন ৰিড ওৱান অৱ দ্য ফলয়িং এক্সট্ৰাক্ছ আনচাৰ দ্য কুৱেশ্যনছ ডেট ফল' তলৰ কবিতাৰ ভাকিসমূহ পঢ়া আৰু প্ৰশ্নসমূহৰ উত্তৰ দিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত আমাক দুটাকৈ কবিতাৰ ফাঁকি দিয়া হৈছে তোমালোকে নিজৰ নিজৰ সুবিধা অনুযায়ী যিটো ফাঁকি ছ'লভ কৰিবলৈ সহজ পোৱা সেইটোকে কৰিবা প্ৰথম কবিতা ভাঁকিৰ তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰ কৰাৰ আগত কবিতা ভাঁকিতনো কি ক'বলৈ বিচৰা হৈছে তাৰ বিষয়ে অকণমান কৈ দিছোঁ যিসকলে সাহস দেখুৱাইছে আৰু মহান কৰ্ম সম্পাদন কৰিছে তেওঁলোক হৈছে শক্তিশালী মৃতক তেওঁলোকে নিজৰ জীৱনৰ লগত জড়িত কাহিনী আৰু কিংবদন্তীৰ মাজেৰে আমাৰ মাজত জীয়াই আছে যিবোৰ এতিয়া আমাৰ বাবে সৌন্দৰ্যৰ উৎস হৈ পৰিছে ইয়াত কবিয়ে সকলো বস্তুৰ মাজত বিচাৰি পাব পৰা সৌন্দৰ্য আৰু প্ৰেৰণাৰ কথা বুজাইছে ষ্টেঞ্জাৰ তলত থকা প্ৰথমটো প্ৰশ্ন লৈ আহিছোঁ নম্বৰ ওৱান নেম দ্য পয়েম কবিতাটার নাম লিখা অ্যান্সার দ্য নেম অফ দ্য পয়ম ইজ এ থিং অফ বিউটি কবিতাটির নাম হয়েছে এ থিং অফ বিউটি নাম্বার টু হু আর দ্য মাইটি ডেড রেফার টু হেয়ার ইয়াত উল্লেখ করা শক্তিশালী মৃতস্ল কোন এন্সার দোজ হু হ্যাভ শোন ব্রেভরি এন্ড ডান গ্রেট হিটস আর রেফার টু হেয়ার আজ মাইটি ডেড যিসকলে সাহস দেখুৱাই মহান কাম কৰিছে তেওঁলোকক ইয়াত শক্তিশালী অথবা শক্তিমান মৃত বুলি উল্লেখ কৰা হৈছে নম্বৰ থ্ৰী হোৱাট ইজ দ্য এণ্ডলেছ ফাউণ্টেইন অৱ ইমটেল ড্ৰিংক অমৰ পানীয়ৰ অন্তহীন জলপ্ৰপাত কি এনচাৰ দ্য এণ্ডলেছ ফাউণ্টেইন অৱ ইমটেল ড্ৰিংক ৰেফাৰ্ছ টু দ্য বিউটি এণ্ড ইনস্পিৰেশ্যন ডেট কুড বি ফাউণ্ড ইন অল থিংছ প্ৰথমটো ফাঁকিৰ একেবাৰে শেষৰটো প্ৰশ্ন যাৰ বাবে মুঠ নম্বৰ আছে এক হোৱাট ডাজ দ্য ৱৰ্ড ব্ৰিংক মিন ব্ৰিংক শব্দটোৰ অৰ্থ কি এনচাৰ দ্য ৱৰ্ড ব্ৰিংক মিনছ দ্য ভেৰি এজ ব্ৰিংক শব্দটোৰ অৰ্থ হৈছে সম্পূৰ্ণ প্ৰান্তত মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি অদ দিয়া ষ্টেঞ্জাটো লৈছোঁ ৰবাৰ্ট ফ্ৰষ্টে লিখা এ ৰডচাইট ষ্টেণ্ড নামৰ কবিতাটোৰ আৰম্ভণিতে গ্ৰামাঞ্চলৰ এটা চাংঘৰৰ কথা কবিয়ে কয় যিটো হয়তো কোনো এজন কৃষকে ৰাস্তাৰ দাঁতিত থকা পুৰণি ঘৰ এটাৰ সন্মুখত সাজে তেওঁ বিচাৰে যে মানুহ তেওঁৰ তাত ৰৈ পিনে তেওঁৰ সামগ্ৰীসমূহ কিনিলৈ যায় কাৰণ তাৰ পৰা ধন সংগ্ৰহ কৰিব পাৰিলে তেওঁ অতিৰিক্ত উপাৰ্জন কৰিব পাৰিব শেষত কবিয়ে কয় যে তেওঁ চহৰৰ মানুহক বিলাহী কৰি তোলা জীৱনৰ পৰা ধন উপাৰ্জন কৰিব বিচাৰে কাৰণ তেওঁ যে নিজৰ মৌলিক অধিকাৰৰ পৰাও বঞ্চ এইবাৰ আমি দফাটোৰ তলত থকা প্ৰশ্নসমূহ লৈছোঁ প্ৰথম প্ৰশ্নটো হুৱেৰ ৱাজ দ্য নিউ শ্বেড পুট আপ হোৱাট ৱাজ ইটছ পাৰ্পজ নতুন শ্বেড অথবা চাংখন কট পতা হৈছিল ইয়াৰ উদ্দেশ্য কি আছিল মুঠ নম্বৰ এক যোগ এক দুই এন্সার দ্য নিউ শেড ওয়াজ সেট আপ ইন ফ্রন্ট অফ এন ওল্ড হাউস অন দ্য রোড সাইড হাউস সো ডেট সাম চিপ গুডস কুড বি সোল্ড ডেয়ার রাস্তার দাঁত পুরনি ঘর এটার সম্মুখত নতুন সাং এখন পতা হয়েছিল যাতে তাত কিছু সস্তি সামগ্রী বিক্রি করবা যায় নেক্সট কেন হাই ডাজ দ্য পয়েন্ট ইউজ দ্য ওয়ার্ড প্যাথেটিক অবিয় পেথেটিক শব্দটা কিয় ব্যৱহাৰ কৰিছিল মুঠ নম্বৰ এক এনচাৰ বাই ইউজিং দ্য ৱৰ্ড পেথেটিক দ্য পয়েট ট্ৰাইজ টু এক্সপ্ৰেছ দ্য পোৱাৰ্টি এণ্ড ছাফাৰিং অৱ দ্য পিপল অৱ ৰুৰেল এৰিয়াছ পেথেটিক শব্দটো ব্যৱহাৰ কৰি কবিয়ে গ্ৰাম্য অঞ্চলৰ মানুহৰ দৰিদ্ৰতা আৰু দুখ কষ্ট প্ৰকাশ কৰিবলৈ চেষ্টা কৰিছে তিনি নম্বৰ প্ৰশ্নটো লৈছোঁ এক্সপ্লেইন টু পেথেটিকেলী প্লেট টু পেথেটিকেলি প্লেট ব্যাখ্যা কৰা মুঠ নম্বৰ এক মৰমৰ ছাত্ৰ ছাত্ৰীসকল যদিও ইয়াত এক্সপ্লেইন কৰিব দিয়া হৈছে বা বুজাই লিখিব দিয়া হৈছে আমি মাৰ্ক অনুসৰিহে এন্সাৰ কৰিম এনচাৰ ইটছ এ কাইণ্ড অফ চিটুৱেশ্যন ডেট ইজ নট কোৱাইট গুড ইনাফ অল ৰাইট এক প্ৰকাৰৰ পৰিস্থিতি যিটো একেবাৰে ভাল বা সঠিক নহয় নেক্সট আমি আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ইলেভেনলৈ এনচাৰ এনি থ্ৰী অৱ দ্য ফ'ল'ং কুৱেশ্যনছ ইন থাৰ্টি টু ফৰ্টি ওৱান ত্ৰিশৰ পৰা চল্লিছটা শব্দৰ ভিতৰত যিকোনো তিনিটা প্ৰশ্নৰ উত্তৰ দিয়া প্ৰতিটো প্ৰশ্নৰ বাবে দুই নম্বৰকৈ মুঠ ছয় নম্বৰ আছে কুৱেশ্যন নম্বৰ ওৱান হোৱাট চাইল্ডহুড ফেয়াৰ ডিড কমলা দাস ৰেফাৰ টু ইন হাৰ পয়েম হাউ ডিড শ্বি হাইড ইট কমলা দাসে তেওঁৰ কবিতাটোত কি শৈশৱৰ ভয়ৰ কথা উল্লেখ কৰিছিল তেওঁ সেই কথা কেনেকৈ লুকুৱাই ৰাখিলে এন্সাৰ দ্য পইটিছ ৱাজ এফ্ৰইড অৱ ছেপাৰেশ্যন ফ্ৰম হাৰ মাদাৰ ইন হাৰ চাইল্ডহুড শ্বি ৱাজ অলৱেজ ইনচিকিউৰড হুৱেন শ্বি শ্ব' হাৰ মাদাৰ্ছ পেইল ফেচ ৱাইল গোৱিং টু দি ইয়াৰপ'ৰ্ট শ্বি ৰিয়েলাইজ দিছ ইভেন মোৰ শ্বি হাইটছ হাৰ ফেয়াৰ উইথ হাৰ ছুপাৰফিচিয়েল স্মাইল কবিয়ে সৰু কালৰে পৰা মাকৰ পৰা বিচ্ছেদ হোৱা কথাটোলৈ ভয় খাইছিল তেওঁ সদায় নিৰাপত্তাহীন বুলি ভাবিছিল অৰ্থাৎ মাক অবিহনে অসহায় বুলি ভাবিছিল বিমানবন্দৰলৈ যাওঁতে মাকৰ হেতা মুখখনি দেখি তেওঁ এই কথাটো আৰু অধিক উপলব্ধি কৰিছিল ইলেভেন বি ইন দ্য পইম কিপিং কোৱাইট হোৱাট ইজ দ্য এপীল মেড বাই দ্য পয়েট কিপিং কোৱাইট কবিতাটোত কবিয়ে কি আবেদন জনাইছে এন্সাৰ ইন দ্য পইণ্ট কিপিং কোৱাইট দ্য পয়েট এপীলছ টু অল হিউমেন বিংছ টু মেক এন এফৰ্ড টু কিপ কোৱাইট দ্য পয়েট ওৱানছ দ্য ৰিডাৰ্ছ টু টেক টাইম আউট অফ দেয়াৰ বিজি লাইফছ ফৰ ৰেট্ৰস্পেকশ্যন এণ্ড ইণ্ট্ৰসপেকশ্যন কিপিং কোৱাইট কবিতাটোত কবিয়ে সকলো মানুহকে নীৰৱে থকাৰ প্রয়াস কৰিবলৈ আহ্বান জনাইছে কবিয়ে বিচাৰিছে পাঠকে নিজৰ ব্যস্ত জীৱনৰ পৰা সময় উলিয়াই পূৰ্বদৃষ্টি আৰু আত্ম নিৰীক্ষণ কৰক ইলেভেন থ্ৰী হোৱাট ডু দ্য পাৰ্টিং ৱৰ্ডছ অৱ দ্য পয়েট এণ্ড হাৰ স্মাইল চিগনিফাই কবিৰ বিদায়ৰ কথা আৰু তেওঁৰ হাঁহিটোৱে কি বুজায় এন্সাৰ দ্য পয়েট ইজ ছেইড চি ইউ আম্মা উইড এ স্মাইল হোৱেল বিডিং ফেয়াৰৱেল টু হাৰ মাদাৰ ইট চিগনিফাইজ দ্য ইমচনেল এটেচমেণ্ট ইন বিটুইন মাডাৰ এণ্ড ডটাৰ দ্য পয়েটেজ ৱাইজলি এক্সেপ্টছ হাৰ মাদাৰ্ছ এডভান্সিং এইজ মাকক বিদায় দি কবিয়ে হাঁহি এটা মাৰি চি ইউ আম্মা বুলি ক'লে ই মাক আৰু কন্যাৰ মাজত থকা আৱেগিকতাক বুজায় কবিয়ে বুদ্ধিমানৰ দৰে মাকৰ বৃদ্ধ বয়সক মানি লৈছে ইলেভেন ফ'ৰ একৰ্ডিং টু পেবোনেৰোডা হাউ উড কিপিং কোৱাইট বি এন একজিক মুমেণ্ট পেবল নেৰুডাৰ মতে নীৰৱে থকাটো কেনেকৈ এক অনন্য মুহূৰ্ত হ'ব এন্সাৰ একৰ্ডিং টু পেবলোনেৰোডা কিপিং কোৱাইট উড বি এন এক্সটিক মুভমেণ্ট বিকজ ইট ইনিছিয়েটছ পিছ এণ্ড ব্ৰাডাৰহুড ইন দ্য ষ্ট্ৰেইনছ মুমেণ্ট দেৰ উড বি কোৱাইটনেছ অল এৰাউণ্ড পাব্লোনেৰোডাৰ মতে মৌনতা অৱলম্বন কৰাটো এটা অনন্য মুহূৰ্ত হ'ব কাৰণ ই শান্তি আৰু ভাতৃত্ববোধৰ সূচনা কৰে অনন্য মুহূৰ্তটোত চাৰিওফালে যথেষ্ট নীৰৱতা বা নিস্তব্ধতা থাকিব এলেভেন ফিফ ডিছক্ৰাইব এনি ফ'ৰ থিংছ অফ বিউটি মেঞ্চন ইন দ্য পয়েম এ থিং অৱ বিউটি এ থিং অৱ বিউটি নামৰ কবিতাটোত উল্লেখ কৰা যিকোনো চাৰিবিধ সৌন্দৰ্যৰ কথা বৰ্ণনা কৰা এনচাৰ ফ'ৰ থিংছ অৱ বিউটি হুইচ নেচাৰ প্ৰভাইডছ আছ এজ মেঞ্চন ইন দ্য পয়েম আৰ দ্য চান দ্য মোন দ্য অল্ড এণ্ড নিউট্ৰিছ এণ্ড দ্য ফুডলছ কবিতাটোত উল্লেখ কৰা ধৰণে প্ৰকৃতিয়ে আমাক প্ৰদান কৰা চাৰিটা সৌন্দৰ্যৰ বস্তু হ'ল সূৰ্য চন্দ্ৰ পুৰণি আৰু নতুন গছ আৰু ডেফ'ডিল ইলেভেন ছিক্স হোৱাই ইজ দ্য লঙিং অৱ দ্য ৰোডচাইড ষ্টেণ্ট পিপল কল্ড ৰাস্তাৰ দাঁতিত থকা মানুহৰ ইচ্ছাক কিয় শিশুসুলভ বুলি কোৱা হয় আনচাৰ দ্য ডিজায়াৰ অৱ দ্য পিপল অন দ্য ৰোড চাইড ৱেৰ ডিচক্ৰাইবড এজ চাইল্ডিজ বিকজ দ্য ইনচেণ্টলি বিলিভ দেট দ্য চিটি পিপল বুড বাই থিংছ ফ্ৰম দেম দেয়াৰ হোপ ৱাজ ইন ৱেইন ৰাস্তাৰ দাঁতিত থকা ৰাইজৰ হেঁপাহ শিশুসুলভ বুলি বৰ্ণনা কৰা হৈছিল কাৰণ তেওঁলোকে নিৰিহভভাৱে বিশ্বাস কৰিছিল যে চহৰৰ মানুহে তেওঁলোকৰ পৰা বস্তু কিনিব তেওঁলোকৰ আশা অসাৰ হৈ পৰিল কুৱেশ্যন নম্বৰ টুৱেলভ এন্সৰ এনি ফাইভ অৱ দ্য ফলয়িং কুৱেশ্যনছ যিকোনো পাঁচটা প্ৰশ্নৰ উত্তৰ দিয়া প্ৰতিটো প্ৰশ্নৰ বাবে এক নম্বৰকৈ মুঠ পাঁচ নম্বৰ আছে প্ৰথমটো প্ৰশ্ন টুৱেলভ এ হু ইজ চবিতা সবিতা কোন এন্সাৰ চবিতা ইজ এ য় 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 য়াং আনমেৰিড গাৰ্ল ফ্ৰম এ বেংগল মেকিং ফেমিলি ইন ফিৰোজাবাদ সবিতা ফিৰোজাবাদৰ ছুৰী নিৰ্মাণ কৰা পৰিয়ালৰ এগৰাকী গাভৰু অবিবাহিত ছোৱালী টুৱেল্ভ বি হু আষ্ট ফ্ৰান্স নট টু হাৰি টু ফ্ৰান্সক স্কুললৈ খৰধৰ নকৰিবলৈ কোনে কৈছিল ছাৰ ৱাট দ্য ব্লেক স্মিথ আষ্ট ফ্ৰান্স নট টু হাৰি টু স্কুল ৱাটাৰ নামৰ লোহা মিস্ত্ৰীজনে ফ্ৰান্সক স্কুললৈ দৌৰা দৌৰি নকৰিবলৈ কৈছিল টুৱেলভ চি হুৱেৰ ইট কান্ধী মিথ প্ৰফেচৰ জে বি কৃপ্লানী ফৰ দ্য ফাৰ্ষ্ট টাইম মহাত্মা গান্ধীয়ে প্ৰথমবাৰৰ বাবে অধ্যাপক জে বি কৃপলানীক ক'ত সাক্ষাৎ কৰিছিল এনচাৰ প্ৰফেচৰ কৃপ্লানী মেড গান্ধী এট মুজাফৰপুৰ ষ্টেচন অন হিজ এৰাইভেল এণ্ড ব্ৰডহ হিম হোম প্ৰফেচৰ কৃপলানীয়ে গান্ধীৰ আগমনৰ সময়ত মুজাফ্ফৰপুৰ ষ্টেচনত লগ পাই ঘৰলৈ লৈ আহে টুৱেলভ ডি হাউ মেনী টাইমছ ডিড গান্ধী মিট দ্য লেফটেনেণ্ট গৱৰ্ণৰ মহাত্মা গান্ধীয়ে লেফটেনেণ্ট গৱৰ্ণৰক কিমানবাৰ সাক্ষাৎ কৰি এনচাৰ গান্ধী হেড মেট লেফটেনেণ্ট গৱৰ্ণৰ ফ'ৰ টাইমছ গান্ধীয়ে লেফটেনেণ্ট গৱৰ্ণৰক চাৰিবাৰ লগ ধৰিছিল টুৱেলভ ই হোৱাট এনিমেলছ ডিড দ্য অথাৰ ডিছকভাৰ ইন পিকক আইলেণ্ড ময়ুৰদ্বীপ অথবা পিকক আইলেণ্ডত লেখকে কি প্ৰাণী আৱিষ্কাৰ কৰিছিল এনচাৰ দি অথাৰ ডিস্কোভাৰ্ড মংকিজ ইন দ্য পিকক আইলেণ্ড পিকক আইলেণ্ডত লেখকে বান্দৰ আৱিষ্কাৰ কৰিছিল নেক্সট প্ৰশ্নটো হৈছে হু ইজ ডেৰেক ডেৰেক কোন এন্সাৰ ডেৰেক ইজ এন এডভেঞ্চাৰ্ছ লিটিল বয় হু এটেণ্ডছ এ লোকেল ভিলেজ স্কুল ডেৰেক এজন দুঃসাহসিক সৰু ল'ৰা যিয়ে স্থানীয় গাঁৱৰ স্কুল এখনত পঢ়ে নেক্সট প্ৰশ্নটো হৈছে ফৰ হোম ডিট ছ'ফি ৱান টু গেট ডেনিকেচিছ অটোগ্ৰাফ ছফিয়ে কাৰ বাবে ডেনিকেচিৰ অটোগ্ৰাফ ল'ব বিচাৰিছিল এনচাৰ চফি ৱানটেড টু গেট ডেনিকেচিছ অটোগ্ৰাফ ফৰ হাৰ লিটিল ব্ৰাদাৰ ডেৰেক চফিয়ে নিজৰ সৰু ভাইটি ডেৰেকৰ বাবে ডেনিকেচিৰ অট'গ্ৰাফ ল'ব বিচাৰিছিল কুৱেশ্যন নম্বৰ টুৱেল্ভ এইটছ হোৱাট ডেট দ্য পিজন্ছ পে' দ্য ব্ৰিটিছ লেণ্ডলড এজ ৰেণ্ট কৃষকসকলে ব্ৰিটিছ মাটিৰ মালিকক বা মহাজনক ভাড়া হিচাপে কি দিছিল এন্সাৰ দ্য পিজন্ছ পে'ড দ্য এণ্টায়াৰ ইণ্ডিগো হাৰ্ভেষ্ট উইচ দে হেড টু কাল্টিভেট অন ফিফটিন পাৰ্চেণ্ট অফ লেণ্ড এজ ৰেণ্ট টু দ্য ব্ৰিটিছ কৃষকসকলে পোন্ধৰ শতাংশ মাটিত খেতি কৰিবলগীয়া হোৱা গোটেই নীল খেতিখিনি ব্ৰিটিছক ভাড়া হিচাপে দিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইবাৰ আমি কুৱেশ্যন নম্বৰ থাৰ্টিনলৈ আহিছোঁ এনচাৰ এনি ফাইভ ইন থাৰ্টি টু ফ'ৰ্টি ৱৰ্ডছ ত্ৰিশৰ পৰা চল্লিছটা শব্দৰ ভিতৰত এন্সাৰ কৰিবলৈ দিছে প্ৰতিটো প্ৰশ্নৰ বাবে দুই নম্বৰকৈ মুঠ দহ নম্বৰ আছে প্ৰথমটো প্ৰশ্ন হাউ ৱাজ এম হেমেল ড্ৰেছ ডিফাৰেণ্টলি ডেট ডে' সেইদিনা এম হেমেলে কেনেকৈ বেলেগ ধৰণে সাজ পোছাক পিন্ধিছিল এনচাৰ ডেড ডে এম হেমেল ৱাৰ বিউটিফুল গ্ৰীণ ক'ট হিজ ফ্ৰিল্ড শ্বাৰ্ট এণ্ড দ্য লিটিল ব্লেক চিল্ক কেপ অল এম্ব্ৰইডাৰ্ড হি ইউজ টু ৱেৰ দিছ ড্ৰেছেছ অনলি অন স্পেচিয়েল অ'কেজনছ সেইদিনা এম হেমেলে ধুনীয়া সেউজীয়া ক'ট পিন্ধিছিল তেওঁৰ ফ্ৰিলযুক্ত শ্বাৰ্ট আৰু সৰু কলা ৰেচমৰ এমব্ৰইডাৰী কৰা টুপিটো পিন্ধিছিল তেওঁ এই পোচাকবোৰ কেৱল বিশেষ অনুষ্ঠানতহে পিন্ধিছিল থাৰ্টিন বি ট্ৰেন্সলেট ভিভেল ইন টু ইংলিছ হুৱেৰ ৱাজ ইট ৰিটাৰ্ণ এনচাৰ ভিভেলছ মিনছ লং লিভ ফ্ৰেন্স এম হেমেল ৰটেড অন দ্য ব্লেকবোৰ্ড অন হিজ লাষ্ট ডে ভিভেল ফ্ৰান্সৰ অৰ্থ হ'ল ৰজা কীৰ্ষজীপী হওক এম হেমেলে শেষ দিনটোত এই কথা ব্লেকবোৰ্ডত লিখিছিল শ্বৰ্ট নোট অন দ্য চিগনিফিকেন্স অৱ দ্য টাইটেল লষ্ট স্প্ৰিং লষ্ট স্প্ৰিং হিৰনামটোৰ তাৎপৰ্যৰ ওপৰত এটা চমু টোকালিখা এন্সাৰ লষ্ট স্প্ৰিং ইজ এবাউট দ্য ষ্ট'ৰী অফ ষ্টলেণ্ট চাইল্ডহুড অফ পুৱ চিলড্ৰেন লাইক চাহেব এণ্ড মুকেশ এণ্ড ডিয়েৰ ফেমিলিজ লষ্ট স্প্ৰিং চাহেব আৰু মুকেশৰ দৰে দুখীয়া শিশু আৰু তেওঁলোকৰ পৰিয়ালৰ হেৰুওৱা শৈশৱৰ কাহিনী কুৱেচন নম্বৰ ডি হাও ৱাজ গান্ধী এবল টু ইনফ্লুৱেঞ্চ লয়াৰ্ছ গিভ ইনষ্টেঞ্চেছ গান্ধীয়ে অধিবক্তাসকলক কেনেকৈ প্ৰভাৱিত কৰিবলৈ সক্ষম হৈছিল উদাহৰণ দিয়া এন্সাৰ ফাৰ্ষ্ট গান্ধীজী আষ্ট লয়াৰ্ছ হোৱাট দে উড ডু ইভিউ চেণ্টেন্স টু জেইল Since those people had come to give advice, then Gandhiji asked them about the injustice being done to the sharecroppers. The lawyers had discussion. They came to the conclusion that it would be a shameful abandonment if they went home. Therefore, they told Gandhiji that they were ready to follow him to jail. প্ৰথমতে গান্ধীজীয়ে অধিবক্তাসকলক সুধিলে যে তেওঁক জেলৰ শাস্তি দিলে কি কৰিব যিহেতু সেই লোকসকলে উপদেশ দিবলৈ আহিছিল গতিকে গান্ধীজী যদি জেললৈ যায় তেতিয়া তেওঁলোকে ঘৰলৈ যাব বুলি কৈছিল তেতিয়া গান্ধীজীয়ে শ্বেয়াৰ ক্ৰপাৰসকলৰ লগত কৰা অন্যায়ৰ বিষয়ে সুধিলে অধিবক্তাসকলৰ মাজত আলোচনা হৈছিল তেওঁলোকে এই সিদ্ধান্তত উপনীত হ'ল যে ঘৰলৈ গ'লে লজ্জাজনক পৰিত্যাগ হ'ব সেয়ে তেওঁলোকে গান্ধীজীৰ পিছে পিছে জেললৈ যাব বুলি সাজু হ'ল থাৰ্টিন ই এক্সপ্লেইন দ্য ষ্টেটমেণ্ট দ্য বেটেল অৱ চেম্পাৰন ইজ ওৱান চম্পাৰন যুদ্ধত জয় হয় বুলি কোৱা কথাষাৰ ব্যাখ্যা কৰা এনচাৰ হুৱেন গান্ধীজী লৰ্ণ্ড ডেট দ্য লয়াৰ্ছ ৱেৰ ৰেডি টু জইন হিম এণ্ড ফ'ল' হিম টু জেইল হি ডিক্লেয়াৰ দেট দ্য বেটেল অফ চম্পাৰন হেজ বিন ওৱান হি অলৰেডি দে উইল উইন গান্ধীজীয়ে যেতিয়া গম পালে যে উকিলসকলেও তেওঁৰ লগত যোগদান কৰি তেওঁৰ পিছে পিছে জেললৈ যাবলৈ সাজু হৈছে তেতিয়া তেওঁ ঘোষণা কৰে যে চম্পাৰণ যুদ্ধত জয় হৈছে তেওঁ ইতিমধ্যে জানিছিল যে সাধাৰণ মানুহ তেওঁৰ লগত আছে আৰু এতিয়া উকিলসকলো তেওঁৰ লগত আছে এতিয়া জয় নিশ্চিত থাৰ্টিন এফ হাউ ডিড ছফিজ ফাদাৰ ৰিয়েক্ট হুৱেন জিঅভ ট'ল্ড হিম এবাউট হাৰ মিটিং উইথ ডেনিকেচি যেতিয়া জিঅফে ডেনিকেচিৰ সৈতে হোৱা সাক্ষাৎকাৰৰ কথা ক'লে শ্বফিৰ দেউতাকে কেনে প্ৰতিক্ৰিয়া কৰিলে আনচাৰ হুৱেন জিঅফ টেলছ ছফিজ ফাডাৰ এবাউট হাৰ মিটিং উইথ ডেনিকেচি হিজ ফাডাৰ লুকড এট ছফি উইথ দ্য ডেন হি ইগন'ৰছ হাৰ ট'টেলী হি থিংছ ডেট দিছ ইজ য়েট এনাডাৰ ৱাইল্ড ষ্টৰী যেতিয়া জিঅফে ছফিৰ দেউতাকক টেনিকেচিৰ সৈতে হোৱা সাক্ষাৎকাৰৰ কথা কয় তেতিয়া তাইৰ দেউতাকে চফিৰ ফালে অৱজ্ঞাৰে চায় সি তাইক সম্পূৰ্ণ আওকাণ কৰে তেওঁৰ মতে এইটো আন এক বন্য কাহিনী থাৰ্টিন জি হাউ ডাছ চাহেবছ লাইফ চেঞ্জ ৱেন হি ষ্টাৰ্টছ ৱৰ্কিং এট দ্য টি ষ্টল টি ষ্টলত কাম আৰম্ভ কৰাৰ পিছত চাহেবৰ জীৱন কেনেকৈ সলনি হ'ল এনচাৰ ফৰ ৱৰ্কিং এট দ্য টি ষ্টল চাহেব ইউজ টু গেট এ ৰেগুলাৰ ৱেজ অফ ৰোপিজ এইট হাণ্ড্ৰেড এণ্ড ফুড বাট হি ৱাজ নট হেপ্পী এট অল বিকজ হিজ ফ্ৰীডম ৱাজ টেকেন এৱে ফ্ৰম হিম হি হেড টু স্পেণ্ড মোৰ টাইম ডৰ হুইটছ হি ডিডেণ্ট লাইক এই ষ্টলত কাম কৰাৰ বাবে চাহেবে আঠশ টকা নিয়মীয়া মজুৰি আৰু খাদ্য লাভ কৰিছিল কিন্তু তেওঁৰ পৰা স্বাধীনতা কাঢ়ি লোৱাৰ বাবে তেওঁ একেবাৰে সুখী নাছিল তাত তেওঁ অধিক সময় কটাবলগীয়া হৈছিল যিটো তেওঁৰ ভাল নালাগিছিল থাৰ্টিন এইডছ হু ৱাজ জনী জনট্ৰি কোন আছিল এন্সাৰ জন ৰন্ট্ৰি ৱাজ দ্য লাষ্ট চিনিয়ৰ কনজাৰ্ভেটৰ অৱ ফৰেষ্ট অৱ এছাম হি লিভ শ্বিলং উইথ হিছ ফেমিলি এ ফিউ ডেইজ এফটাৰ দ্য ইণ্ডিপেণ্ডেন্স অৱ ইণ্ডিয়া ফ্ৰম ব্ৰিটিছ ৰোল এফটাৰ লিভিং ইণ্ডিয়া ৰন্ট্ৰি ৰিটাৰ্ণ টু ইংলেণ্ড হুৱেৰ হি টু কাপ ৱৰ্ক এজ এ জাৰ্ণেলিষ্ট এণ্ড এ মিডিয়া কমেণ্টেটৰ জন ৰন্নট্ৰি ফৰেষ্ট অৱ এছামৰ শেষৰজন ব্ৰিটিছ জ্যেষ্ঠ সংৰক্ষক আছিল ব্ৰিটিছ শাসনৰ পৰা ভাৰত স্বাধীন হোৱাৰ কিছুদিন পিছতে শ্বিলঙলৈ গুচি যায় ভাৰত এৰি যোৱাৰ পিছত ৰন্ট্ৰি ইংলেণ্ডলৈ উভতি যায় য'ত তেওঁ সাংবাদিক আৰু সংবাদ মাধ্যমৰ মন্তব্যকাৰী হিচাপে কাম গ্ৰহণ কৰে থাৰ্টিন আই হোৱাট ইনফৰ্মচন দাস দ্য অথাৰ গিভ আছ এবাউট মানাছ ৱাইল্ড লাইফ চেংচুৰি মানস বন্যপ্ৰাণী অভয়াৰণ্যৰ বিষয়ে লেখকে আমাক কি তথ্য দিয়ে এন্সাৰ দ্য অথাৰ ৰন্নট্ৰি টেলচা ষ্টেট দ্য মানাছ ৱাইল্ড লাইফ চেংচুৰি ৱাজ বৰ্ডাৰিং দ্য হিমালয়ান ষ্টেটছ অৱ ভূটান এণ্ড ফিউৰাইনো ৰেজেণ্ট ডেৰ লেখক ৰাউণ্ড্ৰীয়ে আমাক জনাইছে যে মানচ বন্যপ্ৰাণী অভয়াৰণ্যখন হিমালয়ৰ ভূটান ৰাজ্যৰ সীমাত আছিল আৰু তাত গড় কম আছিল কুৱেশ্যন নম্বৰ ফ'ৰটিন এন্সাৰ এনি ওৱান অৱ দ্য ফলিং কুৱেশ্বনছ ইন এইটি টু হাণ্ড্ৰেড ৱৰ্ডছ যিকোনো এটা প্ৰশ্নৰ উত্তৰ লিখা ট'টেল মাৰ্ক ফাইভ ফ'ৰ্টিন এ লৈছোঁ ডিচক্ৰাইব দ্য কণ্ডিশ্যন অৱ ছিমাপুৰী চিমাপুৰীৰ অৱস্থা বৰ্ণনা কৰা এনচাৰ চিমাপুৰী ইজ এ প্লেচ অ'ন দ্য আউটকাৰ্টছ অফ দেলী দ্য পিপল লিভিং দেয়াৰ আৰ পিপল হু ইমিগ্ৰেটেড ফ্ৰম বাংলাদেশ ইন নাইণ্টিন চেভেণ্টি ওৱান ৰেকপিকাৰ্ছ লিভ ইন মাৰ্ড ষ্ট্ৰাকচাৰ্ছ উইথ টিন এণ্ড টাৰাপলিন ৰূপছ ডিভইড অফ চিৱেজ ড্ৰেইনেজ অৰ ৰানিং ৱাটাৰ টেন থাউজেণ্ড পিপল লিভ দে উইদাউট এনি আইডেণ্টিটি they have only got a ration card and their names on the voters list it enables them to buy grain and to cast a vote they have nothing to do with their identity what they actually want is handful of food survival in Simapuri depends on the income from rag picking garbage give them their daily bread Although Simapuri is not very far from Delhi, symbolically it is miles away from it. No one can imagine that such a place exists on the periphery of India's capital Delhi. It is in complete contrast to the Delhi metropolis. Delhi has luxury and prosperity, lots of opportunities and dreams, but there is filled despair and hopelessness in Simapuri thus. ইভেনটো চিমাপুৰী ইজ চিটুৱেটেড অন দ্য পেৰি ফেৰী অৱ দেল্লী ইন একচুৱেল চেন্স দিল্লী ইজ ফাৰ এৱে ফ্ৰম ই চিমাপুৰী দিল্লীৰ উপকণ্ঠ অঞ্চলৰ এখন ঠাই তাত বাস কৰা লোকসকল ঊনৈছশ এসত্তৰ চনত বাংলাদেশৰ পৰা প্ৰৱজন কৰা লোক আৱৰ্জনা সংগ্ৰহকাৰীসকলে বকাময় ঠাইত বাস কৰে টিন আৰু টাৰ্পলিনৰ চালিযুক্ত নলা নৰ্দমা নিষ্কাশন বা বৈ যোৱা পানীৰ পৰা বঞ্চিত দহ হাজাৰ মানুহ তাত কোনো পৰিচয় নোহোৱাকৈয়ে বাস কৰে তেওঁলোকে মাত্ৰ ৰেচন কাৰ্ড আৰু ভোটাৰ তালিকাত নাম পাইছে ই তেওঁলোকক শস্য কিনিবলৈ আৰু ভোট দিবলৈ সক্ষম কৰে তেওঁলোকৰ পৰিচয়ৰ লগত কোনো সম্পৰ্ক নাই তেওঁলোকে আচলতে যি বিচাৰে সেয়া হ'ল মুষ্টিমীয় খাদ্য সীমাপুৰীত জীয়াই থকাটো ৰেক পেকিঙৰ পোৱা উপাৰ্জনৰ ওপৰত নিৰ্ভৰ কৰে জাপৰবোৰে তেওঁলোকক দৈনন্দিন খাদ্য দিয়ে যদিও চিমাপুৰী দিল্লীৰ পৰা বেছি দূৰত নহয় প্ৰতীকীভাৱে ইয়াৰ পৰা মাইল দূৰত ভাৰতৰ ৰাজধানী দিল্লীৰ পৰিসীমাত যে এনে ঠাই আছে সেয়া কোনেও কল্পনা কৰিব নোৱাৰে দিল্লী মহানগৰৰ সৈতে ই সম্পূৰ্ণ বিপৰীত দিল্লীত বিলাসিতা আৰু সমৃদ্ধি আছে বহুত সুযোগ আৰু সপোন আছে কিন্তু চিমাপুৰীত আছে লেতেৰা হতাশা আৰু নিৰাশা এইদৰে চিমাপুৰীত দিল্লীৰ পৰিসীমাত অৱস্থিত হ'লেও প্ৰকৃত অৰ্থত দিল্লী ইয়াৰ পৰা বহু দূৰত ফৰটিন বি জেঞ্চি ইজ জাষ্ট এজ অল্ড এজ চফি বাট শ্বি ইজ ভেৰী ডিফাৰেণ্ট ফ্ৰম হাৰ বুইং আউট দ্য কণ্ট্ৰাষ্ট বিটুইন দ্য টু ফ্ৰেণ্ডছ চাৰ্টিং ৰেলেভেণ্ট ইনষ্টেঞ্চেছ ফ্ৰম দ্য ষ্ট'ৰী গোৱিং প্লেচেছ জেন্সিৰ বয়স চফিৰ দৰেই যদিও ইজনী আনজনীৰ পৰা বহুত বেলেগ গোৱিং প্লেচেছ কাহিনীটোৰ পৰা প্ৰাসংগিক দৃষ্টান্ত উল্লেখ কৰি টজনী বান্ধৱীৰ মাজৰ পাৰ্থক্য উলিওৱা এন্সাৰ চফি এণ্ড জেন্সী ৱেৰ ক্লাছমেটছ এণ্ড ফ্ৰেণ্ডছ বিলঙিং টু ল'ৱাৰ মিডিল ক্লাছ ফেমিলিজ But their outlook towards life was completely different. Sophie lived in a world of imagination and big dreams. She wanted to buy a boutique. She wanted to earn a lot of money in life by becoming a manager, actress, or fashion designer. The life she was living and her dreams were worlds apart from each other. She didn't want to give in to her fantasies. Even though others warned her, on the other hand, unlike Sophie, Jency was very down to earth and practical by nature. She was very realistic in her approach. Since their financial condition was not good, Jency advised Sophie not to dress. She was destined to work in a biscuit factory immediately after school. Both the girls were opposite to each other by nature. Sophie was. অ'ভাৰলি এম্বিচিয়াছ ইমপ্ৰেক্টিকেল এণ্ড এড্ৰেড ড্ৰিমাৰ হোৱাইল্ড জেন্সী ৱাজ মোৰ প্ৰেক্টিকেল এণ্ড ডাউন টু আৰ্থ ছফি আৰু জেঞ্চি আছিল সহপাঠী আৰু নিম্ন মধ্যবিত্ত পৰিয়ালৰ বান্ধৱী কিন্তু জীৱনৰ প্ৰতি তেওঁলোকৰ দৃষ্টিভংগী আছিল সম্পূৰ্ণ বেলেগ ছফিয়ে কল্পনা আৰু ডাঙৰ সপোনৰ পৃথিৱীত জীয়াই আছিল তাইৰ বুটিক এখন কিনিবলৈ মন আছিল তাইৰ মেনেজাৰ অভিনেত্ৰী বা ফেশ্বন ডিজাইনাৰ হৈ জীৱনত বহুত টকা উপাৰ্জন কৰিবলৈ মন আছিল তাই জীয়াই থকা জীৱনটো আৰু তাইৰ সপোনবোৰ ইটোৱে সিটোৰ পৰা ভালেখিনি পৃথক আছিল আনে তাইক সকীয়াই দিলেও তাই নিজৰ কল্পনাৰ আগত হাৰ মানিব নিবিচাৰিলে আনহাতে ছফিৰ দৰে নহয় জেন্সি আছিল অতি সহজ সৰল আৰু স্বভাৱতে ব্যৱহাৰিক তাইৰ দৃষ্টিভংগী অতি বাস্তৱসন্মত আছিল যিহেতু তেওঁলোকৰ আৰ্থিক অৱস্থা ভাল নাছিল গতিকে জেঞ্চিয়ে ছফিক ডাঙৰ সপোন নেদেখিবলৈ পৰামৰ্শ দিলে কাৰণ তাইৰ ভাগ্যত স্কুলৰ পিছতে বিস্কুট কাৰখানাত কাম কৰাটো লিখা আছিল দুয়োজনী ছোৱালী স্বভাৱতে ইজনী সিজনীৰ পৰা বিপৰীত আছিল ছফি আছিল অত্যাধিক অভিলাষী অবাস্তৱিক আৰু দ্বীপাস্বপ্ন দেখা আনহাতে জেঞ্চি আছিল অধিক ব্যৱহাৰিক আৰু সহজ সৰল এইবাৰ ফৰটিন চি হোৱা টেৰ দ্য টপিকছ এণ্ড ছাবজেক্টছ টেকেন আপ বাই এম অ'ন দ্য ডে অফ দ্য লাষ্ট লেচন লাষ্ট লেচনৰ দিনটোত এম হেমেলে কি কি বিষয় উত্থাপন কৰিছিল এনচাৰ ইন হিছ লাষ্ট লেচন এম হেমেল টপ দ্য ক্লাছ এবাউট গ্ৰামাৰ দেন এবাউট ৰাইটিং এণ্ড ফাইনেলি এ লেচন ইন হিষ্ট্ৰি মোৰ দেন দেট হি মেড হি ষ্টুডেণ্টছ ৰিয়েলাইজ দ্য ইম্পৰ্টেঞ্চ অফ দেয়াৰ মাদাৰ টং এণ্ড থটম টু বি প্ৰাউড অফ দেউৰ লেংগুৱেজ Hamel, a true learner and instructor of the French language, takes his last class because the Germans have ordered him to do so from the next class onwards. From the next day, school would teach only German as their curriculum, not French. The last lesson stresses on the importance of education and the necessity to respect and learn one's own language. লাষ্ট লেচন পাঠত এম হেমেল শ্ৰেণীত ব্যাকৰণৰ বিষয়ে তাৰপিছত লিখাৰ বিষয়ে আৰু শেষত ইতিহাসৰ এটা পাঠ শিকাইছিল ইয়াতকৈও বেছি তেওঁ ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকৰ মাতৃভাষাৰ গুৰুত্ব উপলব্ধি কৰাইছিল আৰু তেওঁলোকক ভাষাৰ প্ৰতি গৌৰৱ কৰিবলৈ শিকাইছিল ফৰাচী ভাষাৰ প্ৰকৃত শিকাৰু আৰু প্ৰশিক্ষক হেমেলে নিজৰ শেষ ক্লাছ লয় কাৰণ জাৰ্মানসকলে তেওঁৰ পৰৱৰ্তী ক্লাছৰ পৰাই তেনে কৰিবলৈ নিৰ্দেশ দিছে পিছদিনাৰ পৰা স্কুলবোৰে পাঠ্যক্ৰম হিচাপে কেৱল জাৰ্মান ভাষা শিকাব ফৰাচী নহয় লাষ্ট লেচনত শিক্ষাৰ গুৰুত্ব আৰু নিজৰ ভাষাক সন্মান আৰু শিকাৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰা হৈছে এইবাৰ আমি আহিছোঁ ফিফটিন এ লৈ এনচাৰ এনি ওৱান অৱ দ্য ফলিং কুৱেশ্যনছ ইন হাণ্ড্ৰেড টুৱেণ্টি ফাইভ টু হাণ্ড্ৰেড ফিফটি ৱৰ্ডছ তলৰ যিকোনো এটা প্ৰশ্নৰ উত্তৰ এশ পঁচিছৰ পৰা এশ পঞ্চাছটা শব্দৰ ভিতৰত দিয়া প্ৰশ্নটোৰ বাবে মুঠ নম্বৰ আছে সাত ফিফটিন এড দিছে ৰাইট এ কেৰেক্টাৰ স্কেটছ অৱ এইডৰ টাইগাৰ কিং অৰ ডেৰী টাইগাৰ কিং অথবা ডেৰীৰ চৰিত্ৰৰ লেখাচিত্ৰ লিখা পোনপ্ৰথমতে আমি টাইগাৰ কিং টপিকটো লৈছোঁ দ্য মহাৰাজা অৱ প্ৰতিবন্ধপুৰম শ্ৰী জিলানী জংঝং বাহাদুৰ হেড মেনি টাইটলছ এণ্ড চাম নেমছ বাট হি ৱাজ পপুলাৰলি নোন এজ দ্য টাইগাৰ কিং দ্য ক্ৰাউন প্ৰিন্স ৱাজ ব্ৰট আপ ইন এন ইংলিছ ট্ৰেডিশ্যন হি ৱাজ ব্ৰেইভ ৰেজলিউট ডিটাৰমাইণ্ড কাৰেজিয়ছ এণ্ড এ ফম ৰোলাৰ হুৱেন হি ৱাজ বৰ্ণ এষ্ট্ৰলজাৰ্ছ হেড প্ৰেডিকটেড হিছ ডেথ ফ্ৰম এ টাইগাৰ But the baby, only of 10 days, challenged the prediction of the astrologers. He became the king of his state only at the age of 20 and started his campaign of tiger hunting. Within 10 years, he killed 70 tigers. Then he married a girl of a state which had a large tiger population so that he was able to kill 99 tigers in all. The tiger king could pay any price to maintain his kingdom. He also gave a bribe worth 3 lakh rupees to a high-ranking British official to retain his kingdom. He could be short-tempered and double the tax on the people. He also threatened the Diwan that he would dismiss from his service. এৰনিকেলী দ্য কিং মেড হিজ ডেথ বাই এ উডেন টাইগাৰ হি ৱাজ নট এ গুড লিডাৰ এণ্ড লিষ্ট বৰ্ডাৰ্ড এবাউট দ্য পিপল লিভিং ইন হিজ কিংডম দাছ অল্ড' হি ৱাজ ব্ৰেভ কাৰেজিয় কিং য়েট হি ৱাজ এ ফুলছ ৰুলাৰ্ড প্ৰতিবন্ধপুৰমৰ মহাৰাজ শ্ৰী জিলানী জং জং বাহাদুৰৰ বহুতো উপাধি আৰু কিছুমান নাম আছিল কিন্তু তেওঁক বাঘৰজা বুলি জনপ্ৰিয়ভাৱে জনা গৈছিল ইংৰাজ পৰম্পৰাত ডাঙৰ দীঘল হৈছিল ক্ৰাউন প্ৰিন্সজন তেওঁ আছিল সাহসী সংকল্পবদ্ধ দৃঢ় প্ৰতিজ্ঞ আৰু দৃঢ় শাসক তেওঁৰ জন্মৰ সময়ত জ্যোতিষীসকলে বাঘৰ পৰা তেওঁৰ মৃত্যুৰ ভৱিষ্যতবাণী কৰিছিল কিন্তু মাত্ৰ দহ দিনৰ কেঁচুৱাটোৱে জ্যোতিষীসকলৰ ভৱিষ্যতবাণীক প্ৰত্যাহ্বান জনাইছিল বিশ বছৰ বয়সতে তেওঁ নিজৰ ৰাজ্যৰ ৰজা হৈ বাক চিকাৰ অভিযান আৰম্ভ কৰে দহ বছৰৰ ভিতৰতে তেওঁ সত্তৰটা বাঘ হত্যা কৰিলে তাৰ পিছত তেওঁ এনে এখন ৰাজ্যৰ ছোৱালী এজনীক বিয়া কৰালে য'ত বাঘৰ জনসংখ্যা বৃহৎ আছিল যাতে তেওঁ মুঠতে নব্বৈটা বাঘ হত্যা কৰিবলৈ সক্ষম হৈছিল বাঘ ৰজাই নিজৰ ৰাজ্য বজাই ৰাখিবলৈ যিকোনো মূল্য দিব পাৰিছিল ইয়াৰ উপৰিও তেওঁ নিজৰ ৰাজ্য অক্ষুন্ন ৰাখিবলৈ এজন উচ্চ পদস্থ ব্ৰিটিছ বিষয়াক তিনি লাখ টকাৰ উৎকোচ দিছিল তেওঁ খঙাল হৈ পৰিছিল আৰু জনসাধাৰণৰ ওপৰত কৰ দুগুণ কৰিব পাৰিছিল লগতে তেওঁ দেৱানক চাকৰিৰ পৰা বৰখাস্ত কৰিব বুলি ভাবুকি দিছিল বিড়ম্বনাৰ কথাটো হ'ল ৰজাই কাঠৰ বাঘৰ দ্বাৰা মৃত্যুবৰণ কৰে তেওঁ এজন ভাল নেতা নাছিল আৰু তেওঁৰ ৰাজ্যত বসবাস কৰা লোকসকলৰ প্ৰতি একেবাৰে গুৰুত্ব নিদিছিল যদিও তেওঁ এজন সাহসী ৰজা আছিল তথাপিও তেওঁ আছিল এজন মূৰ্খ শাসক এইবাৰ আমি লৈছো ফিফটিন বিৰ টেৰী ইজ এ ফৰ্টিন ইয়াৰ অল্ড বয় হুই ইজ ভেৰী উইড্ৰন এণ্ড ডেফিয়েণ্ট One side of his face has been burned by acid, and it looks very ugly and frightful. The incident has made him a victim of inferiority complex. He is highly sensitive to what others say about him. Their anxiety, concern, fear, and revulsion pains him most. Derry is quite intelligent when mr. lem mentions the story "beauty and the beast," derry at once comes with its moral: "handsome is as handsome does." he, however, evokes self pity by saying, "i would not change," and "no one will kiss me ever." derry is sensitive to the suffering of others. he arouses sympathy for himself by inquiring about the old man's leg pain and how he passes his life alone derry has the capacity to learn he is impressed by the old man's way of life in spite of being physically handicapped in the end he does not bother about his face or looks and wants to see listen learn and think and do what no one else has done he even ignores his mother and runs to mr lamb to follow the ideology of his life ডেৰী এজন চৈধ্য বছৰীয়া ল'ৰা যি শান্তিপূৰ্ণ মনৰ আৰু প্ৰত্যাহ্বানমূলক তেওঁৰ মুখৰ এটা ফাল এচিডে পৰিছিল আৰু তেওঁক অতি কুৎচিত আৰু ভয়ংকৰ দেখা গৈছিল এই ঘটনাই তেওঁক হীনম্যতাৰ বলি কৰে তেওঁৰ বিষয়ে আনে কি কয় তাৰ প্ৰতি তেওঁ অতি সংবেদনশীল তেওঁলোকৰ উদ্বিগ্নতা চিন্তা ভয় আৰু ব্ৰিটি স্নাই তেওঁক আটাইতকৈ বেছি কষ্ট দিয়ে দেৰী যথেষ্ট বুদ্ধিমান মিষ্টাৰ লেম্বে যেতিয়া বিউটি এণ্ড বিষ্ট কাহিনীটোৰ কথা কয় তেতিয়া ডেৰীয়ে লগে লগে ইয়াৰ নৈতিকতা লৈ আহে হানচম ইজ এছ হানচম দাছ অৰ্থাৎ সুন্দৰ সেইজন ব্যক্তিহে যিয়ে সুন্দৰ কৰ্ম কৰে তেওঁ অৱশ্যে আত্মকৰণা জগাই তোলে যে মই সলনি নহ'লোহেঁতেন আৰু কোনেও মোক কেতিয়াও চুমা খাব নোৱাৰিব দেৰী আনৰ দুখ কষ্টৰ প্ৰতি সংবেদনশীল বুঢ়াজনৰ ভৰি বিষ আৰু তেওঁ কেনেকৈ অকলে জীৱনটো পাৰ কৰে সেই বিষয়ে সোধা পোছা কৰি তেওঁ নিজৰ প্ৰতি সহানুভূতি জগাই তোলে দেৰীৰ শিকিব পৰা ক্ষমতা আছে শাৰীৰিকভাৱে অক্ষম হোৱাৰ পিছতো বুঢ়াজনৰ জীৱন ধাৰণৰ পদ্ধতিত তেওঁ আপ্লুত শেষত তেওঁ নিজৰ মুখখন বা চাউনিৰ বাবে আমনি নকৰে আৰু চাবলৈ শুনিবলৈ শিকিবলৈ আৰু চিন্তা কৰিবলৈ আৰু আন কোনোৱে নকৰা কাম কৰিবলৈ বিচাৰে আনকি মাকক আওকাণ কৰি তেওঁ নিজৰ জীৱনৰ মতাদৰ্শ অনুসৰণ কৰিবলৈ মিষ্টাৰ লেম্বৰ ওচৰলৈ দৌৰি যায় ফিফটিন বি হাউ ডিড জিটকিলা ফিল অন দ্য ফাৰ্ষ্ট ডে ইন দ্য লেণ্ড অফ এপল হোৱাট ডিট শ্বি টু টু এস্কেপ দ্য প্লাইট এপলৰ দেশত প্ৰথম দিনটোত জিটকিলাৰ কেনে লাগিল দুৰ্দশাৰ পৰা ভাত সাৰিবলৈ তই কি কৰিম ছাৰ দ্য ফাৰ্ষ্ট ডে' ইন দ্য লেণ্ড অৱ এপলছ ৱাজ বিটলি ক'ল্ড এণ্ড এজ দ্য বেল ৰেং ফৰ ব্ৰেকফাষ্ট দেৰ ৱাজ ন' এন ইং ক্লেটাৰ অফ শ্বুজ হুইচ গেভ দ্য স্মল গাৰ্লছ জিটকিলাৰ চান' পিছ ড' হাৰ স্পিৰিট টুৰ ইট চেল্ফ ইন ষ্ট্ৰাগলিং ফৰ ইটছ ফ্ৰীডম ইট ৱাজ অফ ন' ইউজ শ্বি ৱাজ প্লেছড ইন লাইন উইথ দ্য ইণ্ডিয়ান গাৰ্লছ এণ্ড মাৰ্চ ইন টু দ্য ডাইনিং ৰুম All the girls were rather immodestly dressed in tightly fitting clothes. As Sa sat down, she observed that she was being keenly watched by a strange pale-faced woman. Later, her friend Tuduin gave her a terrible warning that this pale-faced woman was talking about cutting their long, heavy hair. Sa crept into a room and crawled under a bed and huddled herself in the dark corner so that she could avoid her hair being cut but women and girls entered the room and dragged her out she resisted by kicking and scratching wildly in spite of her resistance she was carried downstairs tied fast in a chair and her long hair was shingled আপেলৰ দেশত প্ৰথম দিনটো খুবেই অহনীয় আৰু ব্ৰেকফাষ্টৰ ঘণ্টাটো বাজি থকাৰ লগে লগে জোতাৰ কোনো বিৰক্তিকৰ শব্দ নাছিল যিয়ে জিতকিলাৰ দৰে সৰু ছোৱালীবোৰক শান্তি নিদিলে যদিও তাইৰ আত্মাই নিজৰ স্বাধীনতাৰ বাবে সংগ্ৰাম কৰি নিজকে কষ্ট দিলে তথাপিও ইয়াৰ কোনো কামত নাহিল ভাৰতীয় ছোৱালীকেইজনীৰ লগত তাইক লাইনত ৰাখি ডাইনিং ৰুমলৈ লৈ যোৱা হৈছিল টানকৈ কাপোৰ পিন্ধা সকলো ছোৱালীবোৰক ভাল লগা নাছিল চিৎকালা চাহ বহি থাকোঁতে তাই লক্ষ্য কৰিলে যে তাইক এগৰাকী অদ্ভুত হেতামুখৰ মহিলাই তীক্ষ্ণ দৃষ্টিৰে চাই আছে পিছলৈ তাইৰ বান্ধৱী জুদেইনে তাইক এটা ভয়ংকৰ সতৰ্কবাণী দিলে যে এই হেতামুখৰ মহিলাগৰাকীয়ে তেওঁলোকৰ দীঘল গধুৰ চুলিখিনি কটাৰ কথা কৈছে চিটকিলা চাই এটা কথাত সোমাই বিচনাৰ দলত নিজৰ চুলিখিনি কটাৰ পৰা হাত সাৰিবলৈ আন্ধাৰ চুকটোত নিজকে লুকুৱাই ৰাখিলে কিন্তু মহিলা আৰু ছোৱালীবোৰে সোমাই তাইক টানি উলিয়াই আনিলে তাই বন্য ৰোগ ধৰি লাথ মাৰি আৰু আঁচৰ মাৰি তাইৰ প্ৰতিৰোধৰ পিছতো তাইক তললৈ লৈ যোৱা হ'ল চকী এখনত জোৰেৰে বান্ধি থোৱা হল আৰু তাইৰ দীঘল চুলিখিনি শ্বিংগল অৰ্থাৎ কাটি দিয়া হল মোৰ ছাত্ৰ ছাত্ৰীসকল ছেকশ্য়ন ডিৰ একেবাৰে শেষৰটো প্ৰশ্ন লৈ আহিছো কুৱেশ্যন নম্বৰ এনাৰ এনি ফ'ৰ অফ দ্য ফলিং কুৱেশাৰ্টি টু ফৰ্টি ৱৰ্ডছ ত্ৰিশৰ পৰা চল্লিছটা শব্দৰ ভিতৰত যিকোনো চাৰিটা প্ৰশ্নৰ উত্তৰ দিয়া প্ৰতিটো প্ৰশ্নৰ বাবে দুই নম্বৰকৈ মুঠ আঠ নম্বৰ আছে প্ৰথমটো প্ৰশ্ন লৈছোঁ ছিক্সটিন এ ডিফাইন দোমাহী দোমাহী মানে কি বা দোমাহীৰ সংজ্ঞা লিখা দোমাহী মিনছ দ্য জাংচন বিটুইন টু মান্থ ইট ইজ এ হাৰ্ভেষ্টিং ফেষ্টিভেল দ্য দোমাহী অ দমহি হুইচ ইজ পপুলাৰলি স্প'কেন বাই দ্য ভিলেজ ভক ইন লোৱাৰ এছাম ইট ইজ দ্য ফেষ্টিভেল অফ ফিষ্টিং দোমাহী মানে দোমাহৰ সংযোগস্থল এইটো শস্য চপোৱাৰ উৎসৱ ই হ'ল নামনি অসমৰ গাঁৱৰ লোকে জনপ্ৰিয়ভাৱে কোৱা দোমাহী বা ডোমহি ই হৈছে ভোজ ভাতৰ উৎসৱ ছিক্সটিন বি হাউ ডু দ্য কাচাৰীজ অবজাৰ্ভ দ্য ৰিচুৱেল অৱ মাঘ বিহু মাঘ বিহুৰ ৰীতি নীতি কছাৰীসকলে কেনেকৈ পালন কৰে এনচাৰ দ্য কাচাৰীজ টাই কৰ্ডছ এৰাউণ্ড ফ্ৰুট ট্ৰিছ দে অফাৰ ৰাইচ টু চাম এনিমেলছ চচেছ বাৰ্ডছ ফিছ এণ্ড ডগ্ছ এণ্ড পিকছ এট দমাহি দে অলছো প্লেচ এ চাইন অফ ৱাটাৰ মিক্সড উইথ কাউডাং এৰাউণ্ড ডেয়াৰ গ্ৰেনাৰী দে চেলিব্ৰেট দ্য ফেষ্টিভেল অৱ টু ফৰফেয়াৰ কছাৰীসকলে ফল মূলৰ গছৰ চাৰিওফালে ৰছী বান্ধে চৰাই মাছ আৰু কুকুৰা গাহৰি আদি কিছুমান জীৱ জন্তুক চাউল আগবঢ়ায় দোমাহিত তেওঁলোকেও গোবৰ মিহলি পানীৰ চিন এটা নিজৰ খাদ্য ভঁৰালৰ চাৰিওফালে ৰাখে মগন বা ভিখাৰী উৎসৱ পালন কৰে ভেলাঘৰতো জুই জ্বলাই তেওঁলোকে মংগলৰ বাবে প্ৰাৰ্থনা কৰে ছিক্সটিন চি হোৱাই ৱাজ দেয়াৰ ন' কাৰ্টেইন ইন লেম্পছ হাউচ লেম্বৰ ঘৰত কিয় পৰ্দা নাছিল এন্সাৰ দেয়াৰ ন' কাৰ্টেইনছ এট মিষ্টাৰ লেমছ হাউচ ইট ক্ৰিয়েটছ এন ৱেলকামিং এটমচফিয়াৰ ইন এ হাউচ কাৰ্টেন কেন চামটাইমছ ক্ৰিয়েট এ বেৰিয়াৰ বিটুইন দ্য ইনচাইড এণ্ড আউটচাইড অফ এ হাউচ মিষ্টাৰ লেম্প মেক্স ইট মোৰ ইনভাইটিং ফৰ ভিজিটাৰ্ছ মিষ্টাৰ লেম্বৰ ঘৰত পৰ্দা নাছিল ই ঘৰ এখনত আদৰণীয় পৰিৱেশৰ সৃষ্টি কৰে পৰ্দাই কেতিয়াবা ঘৰৰ ভিতৰ আৰু বাহিৰৰ মাজত বাধাৰ সৃষ্টি কৰিব পাৰে মিষ্টাৰ লেম্বে ইয়াক দৰ্শনাৰ্থীৰ বাবে অধিক আমন্ত্ৰণজনক কৰি তোলে ছিক্সটিন ডি ইজ দ্য টাইগাৰ কিং এছেটায়াৰ দ্য টাইগাৰ কিং ব্যংগ নেকি এনচাৰ দ্য টাইগাৰ কিং ছেটাৰাইজেছ দ্য কাৰাপিং ইনফ্লুৱেঞ্চ অফ পাৱাৰ জাষ্ট বিকজ দ্য টাইগাৰ কিং হেড পাৱাৰ হি ফেল হি কুড ডিফিট হিজ ছাবজেক্টছ এণ্ড ইভেন ফেট হি নেগলেক্টেড হিজ ৰেচপন্সিবিলিটি এজ এ ৰূলাৰ হি নেগলেক্টেড দ্য ৱেলফেয়াৰ অফ হিজ ছাবজেক্টছ দ্য টাইগাৰ কিঙে ক্ষমতাৰ দুৰ্নীতিপৰায়ণ প্ৰভাৱক ব্যংগ কৰিছে কেৱল টাইগাৰ কিঙৰ ক্ষমতা থকাৰ বাবেই তেওঁ অনুভৱ কৰিছিল যে তেওঁ নিজৰ প্ৰজাক আৰু আনকি ভাগ্যকো পৰাস্ত কৰিব পাৰে শাসক হিচাপে নিজৰ দায়িত্ব অৱহেলা কৰিলে তেওঁ নিজৰ প্ৰজাৰ কল্যাণক অৱহেলা কৰিছিল ছিক্সটিন ই হুইটছ ৱৰ্ডছ অৱ হাৰ ব্ৰাদাৰ মেড এ ডিপ ইম্প্ৰেচন অন বামা ভায়েকৰ কোনবোৰ কথাই বামাৰ মনত গভীৰ চাপ পেলাইছিল বামাছ ব্ৰাদাৰ টল্ড হাৰ ডেট ছিন্স দেৱৰ বৰ্ণ ইন এ লোৱাৰ কমিউনিটি দেৱেৰ নেভাৰ গিভেন এনি অনাৰ ডিগনিটি আৰু ৰেচপেক্ট বাট ইফ দে ষ্টাডি এণ্ড প্ৰগ্ৰেছ দে কেন গেট ৰিড অফ দিছ হিউমিলিয়েচনছ হিছ ৱৰ্ডছ হেড এ ডিপ ইম্পেক্ট অন বামা বামাৰ ভায়েকে তাইক ক'লে যে যিহেতু তেওঁলোক নিম্ন সম্প্ৰদায়ত জন্মগ্ৰহণ কৰিছিল সেয়েহে তেওঁলোকক কেতিয়াও কোনো সন্মান মৰ্যাদা দিয়া হোৱা নাছিল কিন্তু যদি তেওঁলোকে অধ্যয়ন কৰে আৰু আগবাঢ়ি যায় তেন্তে তেওঁলোকে এই অপমানৰ পৰা মুক্তি পাব পাৰে তেওঁৰ কথাৰ গভীৰ প্ৰভাৱ বামাৰ ওপৰত পৰিল ছিক্সটিন এফ টিন ডাজন হাৰ্ড বয় এক্সপ্লেইন উইথ ৰেফাৰেন্স টু কনটেক্সট এণ্ড ইটছ স্পীকাৰ তেনে আঘাত নিদিয়ে ল'ৰা বক্তাই কি প্ৰসংগত এই কথাষাৰ কৈছে বুজাই লিখা এন্সাৰ লেম হেডেন আৰ্টিফিচিয়েল লেগ হিচ লিম হেড বিন ব্ল'ৰ্ণ অফ ইন এ বোম এক্সপ্ল'জন দ্য ষ্ট্ৰিট চিলড্ৰেন কল হিম লেমি লেম্ব ইট ন' লংগাৰ ট্ৰেভেল হিম এজ হি হেড কাম টু টামছ উইথ হিজ ডিজেবিলিটী লেম্বৰ ভৰি এখন কৃত্ৰিম আছিল বোমা বিস্ফোৰণত তেওঁৰ অংগটো উৰি গৈছিল ৰাজপথৰ ল'ৰা ছোৱালীয়ে তেওঁক লেমি লেম্প বুলি মাতিছিল অক্ষমতাৰ সৈতে সহমতত উপনীত হোৱাৰ বাবে ই তেওঁক আৰু অশান্তি দিয়া নাছিল ছিক্সটিন জি এণ্ড দ্য লাষ্ট কুৱেশ্যন হাউ ডিড দ্য হাণ্ড্ৰেড টাইগাৰ টেক ইটছ ৰিভেঞ্জ অপ এন দ্য টাইগাৰ কিং শততম বাঘটোৱে বাঘৰজাৰ ওপৰত কেনেদৰে প্ৰতিশোধ ল'লে এনচাৰ এ স্মল পিছ অফ উডেন টাইগাৰ উড ৰিগড দ্য কিং ইন হিছ ৰাইট হেণ্ড ইভেঞ্চুৱেলি কিলিং হিম কাঠৰ বাঘৰ আঠৰ সৰু টুকুৰা এটাই ৰজাৰ সৌহাতত বিন্ধি শেষত ৰজাৰ মৃত্যু ঘটালে মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টি কিছু দীঘলীয়া হ'ল আশা কৰোঁ তোমালোকে ধৈৰ্য সহকাৰে শেষলৈকে চাবা ধন্যবাদ